সকলকে স্বাগতম জানাইছো মোৰ অন্য এটি ভিডিঅলৈ। আজি আসলতে তৃতীয়টো দিন ধৰমজুলি বন্ধন বিকাশ কেন্দ্ৰ। এয়া আমাৰ দাদা আহি পালেহি, অফিচৰ চিডি দাদা হয়, আৰু আজি প্ৰশিক্ষণত ৰাইচ পাপৰটো দিয়া হৈছিলে। এয়া সকলো বাইদেউহঁত আছে, আৰু চাওঁ আজি বাইদেউহঁতে মোক ফুৰাবলৈ লৈ যোৱাৰ কথা আছে, ক'ত লৈ যায়। আৰু দাদাকো অশেষ ধন্যবাদ জনাইছোঁ মোক ইমানখিনি সহযোগ কৰাৰ কাৰণে। আগলৈও তেনেদৰে লগ পাই থাকিম বুলি আশা ৰাখিছোঁ। ধন্যবাদ দাদা। এয়া আজি আচলতে মগু দালি পাপৰটো তেওঁলোকক শিকোৱা হৈছে। আজি বাইদেউসকল অলপ কম হ'ল, সেইকাৰণে কমকেই লোৱা হ'ল মগু দালি। 200 গ্ৰামৰ মগু দালি বেচন লোৱা হৈছিলে। তাৰে এয়া বাইদেউহঁতে, ইয়াত ৰাখকচোন বাইদেউ, ইয়াত ৰাখক। অঁ, এয়া বাইদেউহঁতে কিন্তু চাওক, তেওঁলোকৰ আচলতে বিশেষ ৰুটি নাখায় কাৰণে বেলনা নাই, আৰু যেনে তেনে এৰেঞ্জমেণ্ট কৰি বেঞ্চখনতে আমি এয়া বাঁহৰ টাঙোনডালে খাই দিওঁ। বাঁহৰ টুকুৰা কাটি লৈ পিনে এনেকৈ দুই এটা বেলনা মাৰি যেনে তেনে এৰেঞ্জ কৰি পিনে বনাইছে। কিন্তু একদম খুব সুন্দৰ, অন্যতকৈ বহুতে ভাল হৈছে বুলিব পাৰি। আচলতে পাতলাও ধুনীয়া, পাৰফেক্ট হৈছে বুলিব পাৰি। খুবেই ভাল হৈছে, তেওঁলোকে কষ্ট কৰিছে আটাইকেইগৰাকীয়ে। এতিয়া কৈছে তেওঁলোকে যে ভাল হোৱাৰ কাৰণে তেওঁলোকে কৈছে যে আৰু অলপমান কৰি লোৱা হ'লে। এয়া বাইদেউ দেখাই দিয়কচোন, দাঙি দেখাই দিয়ক কিমান লাইট হৈছে পাপৰটো। অলপ টেৰা মেৰা হৈছে বাৰু, একো নাই, চাওঁ দেখাই দিয়ক। এয়া লাহে লাহে পাৰফেক্ট হ'ব, কাৰণ তেওঁলোকে ৰুটি বেলাৰো অভ্যাস নাই। এতিয়া এই যে হাতটো কি ধুনীয়াকৈ জিলিকি গৈছে, ইমানটো অন্ততঃ পাৰফেক্ট হ'ব লাগিব। অন্ততঃ পিছত আপোনালোকে ভালকৈ কৰিব দেই। এয়া বাইদেউসকলে ইমান কষ্ট কৰাৰ কাৰণে, আমাৰ ছেক্ৰেটৰী বাইদেৱে এয়া চাহ খাবলৈ আজি মিঠাই আৰু স্পেচিয়েল কিবা কিনি লৈ আহিছে আৰু দেই। আৰু আচলতে পনীৰ পেটিছ লৈ আহিছে ন, আৰু মিষ্টি লৈ আহিছে, চ' খাম আৰু এতিয়া আমি। ৰাখক, পাপৰবোৰ কিমান পাতল হৈছে দেখি যে, শাকৰ জিলিকি গৈছে, বৰ ধুনীয়া হৈছে দেই আপোনালোকৰ। এয়া হৈছে ছেক্ৰেটৰী হয় নহয়? অঁ, এয়া হৈছে প্ৰেচিডেণ্ট। অঁ, এই প্ৰেচিডেণ্ট বাইদেউক মই পৰিচয় কৰাই দিছোঁ, নামটো কৈ দিয়ক। মোৰ নাম আলশ্ৰী বড়ো। অঁ, আলশ্ৰী বড়ো। গাঁৱৰ নাম বালিচিতা। বালিচিতা, ডিমাকুচি বালিচিতা বুলি। অঁ, কিন্তু এই জনজাতীয় বাইদেউসকল সঁচা কথা ক'বলৈ লাগিলে ইমানেই এক্টিভ, তেওঁ কি কৰে ব্যৱসায় কৈ দিয়কচোন। সঁচা কথা কৈছোঁ, আমাৰ সঁচা কথা ক'বলৈ আমাৰ মহিলাসকলৰ কাৰণে আদৰ্শ হয়। সঁচা কথা ক'বলৈ কি কৰে কৈ দিয়কচোন। মই কি বুলি ক'ম, কি বুলি কয়, এই কৰোণা বীজ কিবা হৈছিল, কৰোণা এনেকা ভাইৰাছ হৈছিল নহয়, এইটো টাইমত আমি আগতে বেপাৰ কৰি আছিল, কিবা কিবি বস্তু বেছি আছিল আৰু বজাৰত, কমলা এইবিলাক বেছি আছে, ফল মূল এনেকুৱা বেছি আছিল। পিছত বন্ধ হৈ গেল নহয় কৰোণাৰ কাৰণে, আমি কি কৰিম, এনেকুৱাতো থাকিব নোৱাৰে। এইটো কাৰণে আমি দুজন লগ হৈ পেলাই আমি দুইজনে বেপাৰ কৰে আৰু, আমি দুইজনে আলোচনা কৰি পেলাই দে পিছে আমাৰ এটা হাতৰ অলপ চলপ পইচা আছে, এইটোৰ লগতে আমি চাহপাতত সোমাম বুলি। পিছত চাহপাতত সোমাই পেলাই এতিয়া ৰানিং হৈছে পাঁচ বছৰ হৈছে, এটা ধুনীয়াকৈ চলি আছে ন, লাভো হয়, চলিবলৈ ধুনীয়াকৈ হৈ থাকে, মানুহজনীও ব্যস্ত আছে, দিনটো নালাগে। আমি ৰাতিপুৱা খবৰ লৈ যোনে যোনে কোন পাত দিব, পাত ছিঙিছে এইটো ফোন কৰি পেলাই খবৰ লৈ পেলাই পিছত 4টা বজাত আমি উঠাই পেলাই লৈ যায় একদম ফেক্টৰীত লৈ যায়। চাওকচোন কি ধুনীয়াকৈ ফেক্টৰীত লৈ পেলাই আমি উঠাই লৈ যায়। ইয়াতে 2 তলা ৰুম আছে, তাতে দ্ৰাবত পেলাব লাগে, তাত দ্ৰাবত পেলাই, আৰু বেলেগ মানুহ নাই, আৰু অকল আপোনালোক দুটাই। আমি দুটাই দিনটোত, এটা দিনত এনেই কিমানমান ফেক্টৰীত পাত দিয়েগৈ? আমি 1700-1500 এনেকুৱা, সিমা 1700-1500 কুইণ্টেল তাৰমানে যায় আৰু। এইটো বছৰ কিন্তু ভাল হোৱা নাই, পাত হোৱা নাই না, সেইটো কাৰণে এনেকুৱা দিব পৰা নাই। চাওকচোন কিমান সুন্দৰ, তেওঁলোক সঁচা কথা ক'বলৈ গ'লে এগৰাকী মহিলা হৈ ইমান ধুনীয়াকৈ কামখিনি কৰি আছে, আৰু ভাল লাগিছে তেওঁলোকে তেনেকৈ আগবাঢ়ি যাওক। আৰু আমাৰ কেন্দ্ৰৰ যিহেতু প্ৰেচিডেণ্ট হয়, কেন্দ্ৰটোকো তেনেদৰেই আগবঢ়াই লৈ যাব, কাৰণ কেন্দ্ৰটোক নিলে তেওঁ 300 গৰাকী মহিলাক নেতৃত্ব দি আগবঢ়াই লৈ যাব পাৰিব। ধন্যবাদ আপোনাক। আৰু এয়া এগৰাকী হৈছে আমাৰ ধৰমজুলি জংগল বন্ধন বিকাশ কেন্দ্ৰৰ ছেক্ৰেটৰী বাইদেউ হয়, আৰু আপোনাৰ পৰিচয়টো দি দিয়ক। হয়, নমস্কাৰ, মোৰ নাম শ্ৰী মৃদুলা বড়ো, মই মোৰ গাঁও ইটোৱে পশ্চিম পটলা, আৰু মই ধৰমজুলি জংঘল বন্ধন বিকাশ কেন্দ্ৰৰ ছেক্ৰেটাৰী হয়।
আমি এতিয়া বৰ্তমান ইয়াতে কাম কৰি বহুত ভাল লাগিছে আমাৰ ইয়াতে এতিয়া তিনিটা ট্ৰেনিং হল ইতালৈকে প্ৰথমতে হৈছিলে কেণ্ডেল হৈছিলে দ্বিতীয়তে বেগ হৈছিলে পঞ্চায়তটো নহয় পঞ্চায়ত আমাৰ ভিচিডিচি বুলি ভিচিডিচি অঁ ভিচিডিচিৰ পৰা যিমানখিনি ঘৰ আহিছে তেওঁলোকৰ গোটেই ঘৰখিনি তেওঁ এতিয়া কাম কৰি আছে বহুত ধন্যবাদ জনাইছোঁ এনেকৈ কৰি যাওক আপোনালোকে শুভেচ্ছা জনাইছোঁ আগবাঢ়ি যাওক সফল হওক আৰু আপোনালোকে সঁচা কথা ক'বলৈ গ'লে আমাৰ নিচিনা মহিলা যিমানখিনি আছে সকলোৰে কাৰণে এগৰাকী এগৰাকী আদৰ্শ মহিলা ইমান এজেগাৰ সোমাই থকা জেগাটো ভিতৰুৱা অঞ্চলত থাকিও আপোনালোক যেন ইমান সুন্দৰকৈ কামখিনি কৰি গৈছে নিজক সংস্থাপন দিছে বহুত বহুত ধন্যবাদ আগবাঢ়ি যাব দেই ধন্যবাদ এইখন কি হয় ফালি ফালি কয় ন অঁ এইখন আৰু দুখনমান দেখাই দিছোঁ এই এইকেইখন দেখাই দিম মাইনা ভাগৰিখন এইখনো এইখন এখন ফালি তেওঁলোকৰ আচলতে গাত লয় ইটো ইটো এইটো বোৱা হয় নেকি মজা লাগিছে এইটো বোৱা হয় এইটো ফালি হয় মজা লাগিছে এইবিলাকৰ দাম কেনেকৈ হয় এইটো বহুত বছৰ হ'ল জানিছোঁ কাপোৰ বোৱা কাৰণে কি ধুনীয়া হৈ আছে ন এইবিলাক ফালিবিলাকৰ দাম কেনেকৈ লয় পাঁচশ টকা লয় ন এইখন এখন এইখন এখন ৰেগিৰেগাং কোনখন আছে না আছে অঁ এইখন এইখন আৰণাই হয় দেই এই আৰণাইখন তেওঁলোকৰ ধৰ্মীয় হওক বা কাৰোবাক সন্মান জনাবলৈ হওক এইখন আৰণাই তেওঁলোকৰ আমাৰ যেনেকৈ গামোচাখন মূল বস্ত্ৰ হিচাপে ধৰা হয় তেনেদৰে তেওঁলোকৰ এই আৰণাইখন লাগিব মানুহ ঢুকালেও আৰণাইখন দিয়া হয় ন এইখন ঘৰতে মই আছোঁ আৰু এই বাইদেউহঁতৰ ঘৰখন আচলতে আমাৰ কেন্দ্ৰৰ একেবাৰে কাষতে থকাৰ কাৰণে মোৰ সুবিধাৰ কাৰণে এই বাইদেউহঁতৰ ঘৰতে থকাৰ ব্যৱস্থা কৰিছে আৰু খুবেই ভাল লাগিল তেওঁলোকৰ ঘৰত থাকি আৰু সঁচা কথা ক'বলৈ গ'লে তেওঁলোকৰ সহজকৰণ মনটোৰ কাৰণে থাকি খুবেই ভাল লাগে থকাৰ জেগাটো বিশেষ মূল্য নিদিয়ে আচলতে তেওঁলোকৰ ব্যৱহাৰ পাতিখিনি তেওঁলোকৰ মৰম চেনেহখিনি মই জীৱনত কেতিয়াও পাহৰিব নোৱাৰিম আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি মোৰ ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব সকলোৱে ধন্যবাদ চাই থাকিব আগলৈ মোৰ ভিডিঅ'বোৰ